তাৰ লগত আছো বুলি কৈছে দহটা বজাত। আৰু অলপ পিছত ফোন কৰিছো জুইটো, আৰু অলপ পিছত ফোন কৰিছো ৰিংটন বাজি আছে, ফোনটো নুঠায়। মই ভাবছো কাম কৰি আছে, কাম কৰি থকাৰ কাৰণে ফোনটো নুঠাই, মোক কাটি দিয়ে কেতিয়াবা কেতিয়াবা। সেইটো কাৰণে মই ফোনটো নুঠাই অলপ পিছত কৰিব নেকি বুলি ভাবি আছো হা। তাৰপিছতো নাই নাই নাই, মই ৰাস্তালৈকে আহি আছো, মেইন ৰাস্তালৈকে চাবৰ কাৰণে পোৱাইছো, ৰাত বৰ হোৱাই নাই মই হা। তাৰপিছত দুটা তিনিটামান বজাৰে ছাৰ বাইদেউ গৈছে, গৈ কেনে ঘৰত কিবা কিবি কৰিছে, যে মোৰ তলিত পইচা আছিলে, মই হাঁহ কুকুৰা গাহৰি চাউৰী বিক্ৰী কৰা, ছাগলী তাগলী বিক্ৰী কৰা পইচা এইটোকো মানে চুইচ কৰি আনিছে। জোনমণিৰ দাই দাদাকক অকণ মেডিকেলত দোকান বুলি কেনে জমা কৰি থৈছিলে, আৰু কেজত তাৰিখ আছিলে, এইবিলাক চব লৈ আহিছে বাইদেউ আৰু ছাৰে, এছ পি বাইদেউ আৰু ডি এছ পি ছাৰে। তাৰপিছত মোৰ ছোৱালীটোতো নাই, কেতিয়াবা গম পাইছে বোধহয় সিহঁতে, মই ফোন কৰি আছো নাপাঙে নাপাওঁ নাপাঙে নাপাওঁ নাপাঙে নাপাওঁ, মই মোৰ চাকৰি নালাগে, মোৰ জোনটোকে লাগে মাৰিলে মা কাক লৈ যাম বেটা, কোনে খাব কোনে খাব। তাৰ লগত আছো বুলি কৈছে দহটা বজাত, আৰু অলপ পিছত ফোন কৰিছো জুইটো, আৰু অলপ পিছত ফোন কৰিছো ৰিংটন বাজি আছে, ফোনটো নুঠায়। মই ভাবছো কাম কৰি আছে, কাম কৰি থকাৰ কাৰণে ফোনটো নুঠায়, মোক কাটি দিয়ে কেতিয়াবা কেতিয়াবা। সেইটো কাৰণে মই ফোনটো নুঠাই অলপ পিছত কৰিব নেকি বুলি ভাবি আছো হা। তাৰপিছতো নাই নাই নাই, মই ৰাস্তালৈকে আহি আছো, মেইন ৰাস্তালৈকে চাবৰ কাৰণে পোৱাইছো, ৰাত বৰ হোৱাই নাই মই হা। তাৰপিছত দুটা তিনিটামান বজাৰে ছাৰ বাইদেউ গৈছে, গৈ কেনে ঘৰত কিবা কিবি কৰিছে, যে মোৰ তলিত পইচা আছিলে, মই হাঁহ কুকুৰা গাহৰি চাউৰি বিক্ৰী কৰা, ছাগলী তাগলী বিক্ৰী কৰা পইচা এইটোকো মানে চুইচ কৰি আনিছে। জোনমণিৰ দাই দাদাকক অকণ মেডিকেলত দোকান বুলি কেনে জমা কৰি থৈছিলে, আৰু কেজত তাৰিখ আছিলে, এইবিলাক চব লৈ আহিছে বাইদেউ আৰু ছাৰে, এছ পি বাইদেউ আৰু ডি এছ পি ছাৰে। তাৰপিছত মোৰ ছোৱালীটোতো নাই, কেতিয়াবা গম পাইছে বোধহয় সিহঁতে, মই ফোন কৰি আছো নাপাঙে নাপাওঁ নাপাঙে নাপাওঁ নাপাঙে নাপাওঁ, মই মোৰ চাকৰি নালাগে, মোৰ জোনটোকে লাগে বাবা বাবা।